বাহিৰত যোৱাৰ বাবে যোগ্য বিবেচিত হ'ব তেওঁলোকৰ আবেদনসমূহ বিবেচনা কৰি তাক সন্মতি জনোৱা হ'ব অৰ্থাৎ বিটিচিৰ পৰা যথেষ্ট সংখ্যক গাঁও ওলাই যোৱাৰ যিটো বিটিআৰ চুক্তিত দফা আছে সেই দফা আমি আখৰে আখৰে পালন কৰিম ঠিক তাৰ লগে লগে বিটিচি অঞ্চলৰ সীমান্তত যিসমূহ গাঁৱে বিটিচিত অন্তৰ্ভুক্ত হ'ব বিচাৰে বিশেষকৈ জনজাতীয় গাঁৱে যিসকলে বিটিচিত অন্তৰ্ভুক্ত হ'ব খোজে তেওঁলোকক আমি বিটিচিত অন্তৰ্ভুক্ত কৰিবলৈও আমি আগবঢ়াই লৈ যাম অৰ্থাৎ গাঁও কৰ্তন আৰু অন্তৰ্ভুক্তিকৰণ এই দুয়োটা বিটিআৰ চুক্তিৰ দফাক ভাৰতীয় জনতা পাৰ্টীয়ে ৰূপায়ণ কৰিব আপোনালোকে জানে যে বিটিচিৰ আসনৰ সংখ্যা 40ৰ পৰা 60 হ'ব যেতিয়া 40ৰ পৰা 60 হ'ব বহুত জনগোষ্ঠীৰ এটা অভিযোগ আছে যে বিটিচিত বিভিন্ন জাতি জনগোষ্ঠীৰ প্ৰতিনিধিত্ব নাই তেওঁলোকে ভাবে যে বিটিচিৰ শাসন ব্যৱস্থাৰ পৰা আমি বহুত দূৰত আছোঁ এই যে 20টা অতিৰিক্ত ছিট হ'ব এই 20টা অতিৰিক্ত ছিটত আমি সকলো জনগোষ্ঠীৰ আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰাকৈ আমি ডিলিমিটেশ্যন কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ যে আমি বিটিচিৰ ছিটবিলাক আমি এনেকৈ নতুনকৈ সজাম যে ইয়াত প্ৰতিটো জনগোষ্ঠীয়ে নিজৰ ৰাজনৈতিক আশা আকাংক্ষা পূৰণৰ সুবিধা পায় আপোনালোকে জানে যে বিটিআৰ চুক্তি অনুসৰি কিছুদিন আগতে বড়ো ভাষাক ৰাজ্যিক ভাষাৰ মৰ্যাদা প্ৰদান কৰা হৈছে বিটিচিত অসমীয়া আৰু বড়ো ভাষাৰ সমপ্ৰচলন আৰু দুয়োটা ভাষাৰ লগত জড়িত বৌদ্ধিক পৰিমণ্ডলক আগুৱাই লৈ যোৱাৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে চেষ্টা কৰিব তাৰ লগে লগে সংবিধানৰ অষ্টম অনুসূচীত স্বীকৃত ভাষা চাওতালী নেপালী হিন্দী বঙালী আদি বিকাশৰ বাবেও আমাৰ বিটিচি চৰকাৰখনে প্ৰচেষ্টা হাতত ল'ব বৰ্তমান বিটিচিৰ নিযুক্তিৰ যি CSB প্ৰক্ৰিয়া আছে সেইটো আইনসন্মত নহয় যিটো তেওঁলোকে চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড বুলি কয় এইটো এটা ছাৰ্ভিচ ৰুলৰ বিপৰীতে গঢ়ি উঠা অসাংবিধানিক পৰম্পৰা এই CSB ভংগ কৰি দিয়া হ'ব প্ৰতিটো বিভাগে নিজ নিজ জিলাত নিযুক্তিৰ পৰীক্ষা পাতি বিভাগীয়ভাৱে নিযুক্তিৰ ব্যৱস্থা কৰা হ'ব ওদালগুৰিত যদি এটা পদ খালী হৈছে তাক ওদালগুৰিতে নিযুক্তিৰ ব্যৱস্থা কৰা হ'ব কোকৰাঝাৰত যদি এটা পদ খালী হৈছে তাত কোকৰাঝাৰতে নিযুক্তিৰ ব্যৱস্থা কৰা হ'ব বাছকা চিৰাঙত যদি কিবা এটা পদ খালী হৈছে তাতে নিযুক্তিৰ প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ব আৰু বিভাগীয় বিষয়াসকলেই নিযুক্তি কৰিব ৰাজনৈতিক ব্যক্তিক নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত হ'ব দিয়া নহ'ব ৰাজনীতিৰ পৰা দূৰত গৈ বিভাগীয় বিষয়াসকলে সম্পূৰ্ণ মেধাৰ ভিত্তিত এই নিযুক্তি প্ৰক্ৰিয়া চলাব আৰু এই নিযুক্তি প্ৰক্ৰিয়াত বিটিচিৰ সকলো জনগোষ্ঠীৰ আশা আকাংক্ষাক প্ৰতিফলিত কৰা হ'ব তাৰ লগে লগে আমাৰ বিটিচিৰ প্ৰত্যেকটো চাকৰিত আমি 10% সমাজৰ দুৰ্বল শ্ৰেণীৰ বাবে সংৰক্ষণ কৰিম অৰ্থাৎ যিমান পোষ্ট ওলাব কাষ্ট ৰিজাৰ্ভেশ্যন ট্ৰাইব ৰিজাৰ্ভেশ্যন থাকিব কিন্তু তাৰ অতিৰিক্তভাৱে 10% ৰিজাৰ্ভেশ্যন EWS বা অৰ্থনৈতিকভাৱে পিছপৰা লোকৰ বাবে সংৰক্ষণ কৰা হ'ব যাৰ দ্বাৰা প্ৰতিটো জাতি জনগোষ্ঠীৰ দৰিদ্ৰ শ্ৰেণীৰ লোকে বিটিচিৰ চাকৰিত অংশগ্ৰহণ কৰাৰ বাবে সুবিধা পাব আমি সিদ্ধান্ত লৈছোঁ যে আমাৰ জনজাতিসকলৰ উপাসনাৰ স্থলীসমূহ বড়ো ৰাভা শৰণীয়া হাজং আদি জনগোষ্ঠীয় উপাসনা স্থলীসমূহ আমি সুন্দৰভাৱে আগবঢ়াই লৈ যাম প্ৰতিটো পৰিষদীয় সমষ্টিত আমি 50টাকৈ নামঘৰ আমি মন্দিৰ নামঘৰ গীৰ্জা শ্মশান কবৰস্থান আদি বনোৱাম আমি এটা ডাঙৰ ৰাজনৈতিক কথা ইয়াত কৈছোঁ যে বিটিচিত বাস কৰা প্ৰতিজন লোকেই যদি চৰকাৰী ভূমিত বাস কৰিছে তেওঁলোকে মেডিপট্টা পোৱাৰ আমি ব্যৱস্থা কৰিম যি জাতি জনগোষ্ঠী নহওক কিয় যদি তেওঁ বিটিচিৰ বাসিন্দা আছিলে বা বাসিন্দা হয় তেতিয়াহ'লে তেওঁলোকে মেডিপট্টা পোৱাৰ উপযুক্ত হ'ব তাৰ লগে লগে চৰকাৰী
ভূমিক বাদ দিও ব্যক্তিগত ভূমি যদি কিনা বেচা কৰিব খোজে সরকারে 15 দিনৰ পৰা 30 দিনৰ ভিতৰত ব্যক্তিগত ভূমি কিনা বেচাৰ অনুমতি দিব যদিহে তেওঁলোক বিটিচিৰ বাসিন্দা হয়। অর্থাৎ মোৰ যদি মাটি মই আজি কাবাক বিক্ৰী কৰিব খুজিছো, কাৰোবাৰ মাটি মই কিনিব খুজিছো, 15 পৰা 30 দিনৰ ভিতৰত SDCয়ে অনুমতি দিবলৈ বাধ্য থাকিব। তাৰ উপৰিও আমাৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো, বিশেষকৈ আদিবাসী আৰু কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ বিষয়টো আমি আগবঢ়াই লৈ যাম। যুদ্ধ বিৰতিত থকা আদিবাসী সংগঠনসমূহৰ লগত অচিৰে এখন শান্তি চুক্তি সমাধান কৰা হ'ব। প্ৰতিটো ৰাজনৈতিক হত্যা বিটিচিত যোৱা 10 বছৰত সংঘটিত প্ৰতিটো ৰাজনৈতিক হত্যাৰ হত্যাকাৰীসকলক বিচৰা হ'ব আৰু লফিকুল হত্যাৰ তদন্ত 2 মাহৰ পৰা 3 মাহৰ ভিতৰত ক্ষিপ্ৰতাৰে সামৰণি পেলাবৰ বাবে সকলো ধৰণৰ সম্ভৱপৰ প্ৰচেষ্টা চলোৱা হ'ব। প্ৰতিটো পৰিষদীয় সমষ্টিত এবছৰৰ ভিতৰতে আমি 100 কিলোমিটাৰ ৰাস্তা আমি বনাব সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ 40টা পৰিষদীয় সমষ্টিত 4000 কিলোমিটাৰ ৰাস্তা ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে নিৰ্মাণ কৰিব আৰু এয়া ৰাস্তা নিৰ্মাণ কৰিব যাওঁতে প্ৰতিটো পৰিষদীয় সমষ্টিত আমি 100 কিলোমিটাৰকৈ ৰাস্তা আমি নিৰ্মাণ কৰিম। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ এটা কেম্পাছ ওদালগুৰিত স্থাপন কৰাৰ বাবে সিদ্ধান্ত লোৱা হৈছে। তামোলপুৰত এখন মেডিকেল কলেজ নিৰ্মাণৰ কাম তৎকালীনভাৱে আৰম্ভ কৰা হ'ব আৰু প্ৰশাসনিক দৃষ্টিভংগীৰ পৰা বাস্কা জিলাক বিভক্ত কৰি তামোলপুৰত এখন সুকীয়া জিলাৰ নিৰ্মাণৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বিটিচিৰ প্ৰত্যেকটো মহকুমাতে একোখনকৈ গভৰ্ণমেণ্ট কলেজ আমি নিৰ্মাণ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। বিটিচিৰ প্ৰতিটো কাউন্সিল এলেকাত 40টা পাৰিষদীয় সমষ্টিত 40খন 30-বেডেড চিকিৎসালয় আমি নিৰ্মাণৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইয়াৰ উপৰিও আমি বিটিচিত অসম চৰকাৰৰ যিবিলাক আঁচনি অৰুণোদয়, অৰুন্ধতি, বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন এইসমূহ আমি ক্ষিপ্ৰতাৰে ৰূপায়ণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। বিটিচিত 40খন 10 কোটি টকা ব্যয় সাপেক্ষে 40খন ক্ৰীড়া ষ্টেডিয়াম আমি নিৰ্মাণৰ সিদ্ধান্ত লৈছোঁ। আমাৰ চৰকাৰ শাসনত অহাৰ লগে লগে প্ৰথমখন সভাতে আমি VCDCসমূহ ভংগ কৰি দিয়াৰ সিদ্ধান্ত লৈছোঁ। VCDCৰ পৰিৱৰ্তে ৰাইজৰ লগত ৰাইজৰ পৰা নিৰ্বাচিত হ'ব পৰাকৈ 3খলপীয়া বিকেন্দ্ৰীকৃত ব্যৱস্থাৰে পঞ্চায়ত ব্যৱস্থাক গঢ়ি তোলা হ'ব, যি BTC নিয়ন্ত্ৰণাধীন হ'ব। কিন্তু VCDC তৎকালীনভাৱে বন্ধ কৰা হ'ব, VCDCৰ স্থানত 3খলপীয়া বিকেন্দ্ৰীকৃত আমাৰ পঞ্চায়ত ব্যৱস্থা ৰূপায়ণ কৰা হ'ব। বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে জনজাতি প্ৰমাণ পোৱাৰ ক্ষেত্ৰত, প্ৰমাণ পত্ৰ আদি পোৱাৰ ক্ষেত্ৰত যিখিনি অসুবিধা হৈ আছে সেইবিলাক দূৰ কৰা হ'ব। বিটিয়া চুক্তি অনুসৰি যি 1500 কোটি টকাৰ পেকেজ আহিব তাক ৰাইজৰ লগত আলোচনা কৰি ব্যয় কৰাৰ বাবে ৰাজ্য আমাৰ BTC চৰকাৰখনে সিদ্ধান্ত ল'ব। গৰাখহনীয়া, বানপানী, পৰ্যটন এই দিশতো ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে নিষ্ঠা আৰু সততাৰে সহকাৰে কাম কৰিব। এই গোটেই আমাৰ প্ৰতিশ্ৰুতিখিনি আপোনালোকে এই ঘোষণা পত্ৰত দেখা পাব আৰু 2-3টা কথা আমি নিশ্চয় যুক্তি দিব আমি ক'ব লাগিব যে BTC অঞ্চলত গোৰ্খা সম্প্ৰদায়সকলৰ ওপৰত যি হাৰাশাস্তি চলি আছে তাক বন্ধ কৰা হ'ব। ডি ভোটাৰৰ অচিলালৈ মানুহৰ ওপৰত কৰা অত্যাচাৰ সম্পূৰ্ণভাৱে বন্ধ কৰা হ'ব আৰু চাহ বাগিচাৰ প্ৰতিটো বেংক একাউণ্টত, শ্ৰমিকৰ বেংক একাউণ্টত আমি 3000 টকাকৈ ৰাজ্য চৰকাৰে যি আঁচনি লৈছে 3000 টকাকৈ বছৰত জমা দিয়া সেই আঁচনিও BTCত ৰূপায়ণ কৰা হ'ব আৰু BTC অঞ্চলতো ৰাজ্য চৰকাৰে অসমৰ আন ৰাজ্য আন জিলাসমূহত আৰম্ভ কৰাৰ দৰে BTCৰ চাহ বাগিচাসমূহতো
হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক হাইস্কুল এণ্ড হায়াৰ ছেকেণ্ডাৰী এই দুয়োটা অনুষ্ঠান নিৰ্মাণৰ বাবে আমি ক্ষিপ্ৰতাৰে ব্যৱস্থা হাতত ল'ম। এইখিনি কৰিব যাওঁতে নিশ্চিতভাৱে আপোনালোকে জানে যে বহু ক্ষেত্ৰত পুঁজিৰ প্ৰয়োজন হ'ব। যোৱা পাঁচ বছৰত আমাৰ ৰাজ্য চৰকাৰে উদাৰভাৱে বিটিচিক সাহায্য আগবঢ়াই আহিছিলে, কিন্তু বিটিচিৰ এই ধন মেক্সিমাম ধন ছাপ্লাই নামত ব্যৱহাৰ কৰা হয়। ৰাজ্য চৰকাৰে এটা সিদ্ধান্ত লৈছে যে বিটিচিত যদি এতিয়াৰ পৰা 100 টকা আহে তাত 30 টকাৰ ছাপ্লাইৰ কাম কৰিব পাৰিব, 70% কাম কেপিটেল এছেট বনোৱাৰ কামত ব্যৱহাৰ কৰিব লাগিব। অৰ্থাৎ এইটো ৰাজ্য চৰকাৰে স্পষ্টভাৱে অহা 15 দিনৰ ভিতৰত গাইডলাইন ইছ্যু কৰিব বিটিচিলৈকে যে যিকোনো কাৰণতে কিনা বেচা 30%ৰ ওপৰত হ'ব নোৱাৰিব, 70% কাম কেপিটেল এছেট নিৰ্মাণতহে ব্যৱহাৰ কৰিব লাগিব। মই আপোনালোকক উদাহৰণস্বৰূপে কৈছোঁ, 2019-20 চনত আমি SOPD শিতানত বিটিচিক 671 কোটি টকা দিছিলোঁ, 671 ক্ৰোৰ। অকল মই 19 আৰু 20 বৰ্ষৰ কথা কৈ আছোঁ, বেলেগ বৰ্ষত কোৱাই নাই। আসাম ষ্টেট ফাইনেন্স কমিশ্যনৰ পৰা আমি 140 ক্ৰোৰ ৰুপিজ দিছিলোঁ, 671 প্লাছ 140, তাৰমানে প্ৰায় আমাৰ 800 কোটি টকা। প্লাছ আমি তেওঁলোকক 300 কোটি টকা স্পেচিয়েল পেকেজ দিছিলোঁ, 1100 কোটি টকা। আৰু কেন্দ্ৰীয় চৰকাৰে বিটিচিলৈকে আগবঢ়াইছিল 2072 কোটি টকা বিভিন্ন চেণ্ট্ৰেল ছেক্টৰ স্কিমত। তাৰমানে যোৱা বছৰেই বিটিচিৰ হাতত অনুমানিক, গোটেইখিনি মই অনুমানিক শব্দটো কিয় কৈছোঁ, আৰু বাঢ়িব, হিচাপখিনি নকমে, ই আৰু বাঢ়িব। এতিয়ালৈকে পোৱা তথ্য অনুসৰি SOPD-ত 671 ক্ৰোৰ, ফাইনেন্স কমিশ্যনত 139 ক্ৰোৰ, চেণ্ট্ৰেলি ছেক্টৰ স্কিমত 2072 কোটি আৰু স্পেচিয়েল পেকেজত 300 কোটি। অৰ্থাৎ ইমান ধন বিটিচিত প্ৰত্যেক বছৰে ৰাজ্য চৰকাৰে দি আহিছিল। ঠিক সেইধৰণে আপোনালোকে যদি 18-19 চাব যায়, SOPD-ত 610 কোটি টকা, আসাম ষ্টেট ফাইনেন্স কমিশ্যনত 383 ক্ৰোৰ, অলমষ্ট 1000 কোটি, স্পেচিয়েল পেকেজ 400 কোটি, 1400 কোটি, আৰু কেন্দ্ৰীয় চৰকাৰে দিছিলে 1800 কোটি, তাৰমানে 3000 কোটি টকা পাৰ হৈ গৈছিলে। মই ভাষণত 1000 কোটি বিটিচিয়ে পোৱা বুলি কৈছিলোঁ, কিন্তু এতিয়া মোক বিত্ত বিভাগৰ পৰা কি যিখিনি ডাটা দিয়া হৈছে, কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ মিলি অলমষ্ট 3000 কোটি টকা বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলত আহি আছিলে প্ৰত্যেক বছৰে। সেই টকালৈকে যদি আমি চাব যাওঁ, আমি নিৰ্বাচনী ঘোষণা পত্ৰত দিয়া সম্পূৰ্ণ আঁচনি অতি সুন্দৰভাৱে আমি ৰূপায়ণ কৰিব পাৰিম, বৰঞ্চ ঘোষণা পত্ৰত নিদিয়া আৰু বহুত বেছি নতুন কামো আমি কৰিব পাৰিম। সেইবাবে আমি অসমবাসী ৰাইজক, বিশেষকৈ বিটিচিবাসী ৰাইজক আমি অনুৰোধ কৰিম যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন যাতে বিটিচিত হয়, সকলো জাতি জনগোষ্ঠীৰ মাজত শান্তি আৰু সমন্বয়ৰ এটা নতুন পৰিৱেশ সৃষ্টি হয়, অসমৰ দৰে বিটিচিটো যাতে বিৰামহীন উন্নয়নৰ প্ৰক্ৰিয়া আৰম্ভ হয়, তাৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলক পদুম ফুলৰ ছবিত ভোট দিয়াৰ বাবে আমি বিনম্ৰ অনুৰোধ জনাম। আৰু যিকেইটা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী নাই, প্ৰতিটো সমষ্টিতে BPF দলক পৰাজিত কৰিবৰ বাবে আমি অনুৰোধ কৰিম। আৰু তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীয়ে কিছু নিৰ্দলীয় প্ৰাৰ্থীক সমৰ্থন দিব, তেওঁলোকক সমৰ্থন কৰিবৰ বাবে আমি আহ্বান জনাম। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে দুটা বিষয়, সাংবাদিক বন্ধুসকল, দুটা বিষয় আৰু আছে। যিহেতু আমি অসমত এতিয়া বিভিন্ন ধৰণৰ উন্নয়ন পৰিষদসমূহ আমি গঠন প্ৰক্ৰিয়া চলাই আছোঁ, আৰু বিটিচি নিৰ্বাচনৰ বাবে সেই উন্নয়ন পৰিষদসমূহ গঠন প্ৰক্ৰিয়া আমি সম্পূৰ্ণ কৰা নাই। আমাৰ বিটিচি নিৰ্বাচনৰ পিছতে বিটিচি অঞ্চলৰ জনগোষ্ঠীয় যিসমূহ ব্যক্তি আছে সেইসকল ব্যক্তিক সাঙুৰি আমাৰ যি সমগ্ৰ অসম ভিত্তিক যি উন্নয়ন পৰিষদ হ'ব,
তাত বিটিসি অঞ্চলৰ জনগোষ্ঠীয় লোককো সাঙুৰি পেলাই সেই উন্নয়ন পৰিষদ গঠন কৰা হ'ব। দ্বিতীয়তে যি হাতীৰ উপদ্ৰৱ আমি মানুহ আৰু হাতীৰ যি সংঘাত আমি দেখিছোঁ বিটিসি অঞ্চলত, গতিকে সেই সংঘাত ৰোধ কৰাৰ কাৰণে ইতিমধ্যে আমাৰ পৰিৱেশ বিনষ্ট নোহোৱাকৈ আমি পৰিৱেশ বিনষ্ট নকৰাকৈ এই সংঘাত ৰোধ কৰাৰ বাবে বিজ্ঞানসন্মতভাৱে কিছু ব্যৱস্থা আমি লোৱাৰ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু বিটিসি নিৰ্বাচনৰ পিছতে হাতী আৰু মানুহৰ সংঘাত ইয়াতে ৰোধ হ'ব বুলি আশা ৰাখিছোঁ। তৃতীয়তে আমি বিটিসিবাসী ৰাইজক এটা আহ্বান জনাইছোঁ যে যিসকল শ্ৰমিকৰ জব কাৰ্ড নিজৰ হাতত নাই বা তেওঁলোকৰ পৰা নি ভিচিডিচিৰ কোনোবা ব্যক্তিয়ে ৰাখিছে আৰু সেইসকলক আমি ভিচিডিচিক আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে যাতে সেইসকল ব্যক্তিক যাতে জব কাৰ্ডসমূহ ঘূৰাই দিয়ে আৰু যদি ঘূৰাই নিদিয়ে সেই জব কাৰ্ডধাৰীসকল ব্যক্তিক আমি বিনম্ৰতাৰে আহ্বান জনাইছোঁ তেওঁলোকে যাতে FIR যাতে লজ কৰে সেইখিনি আমি বিটিসিবাসী ৰাইজক আহ্বান জনাইছোঁ। মিডিয়াৰ কাৰণে চাওক, পৰিৱেশৰ ক্ষেত্ৰত আমাৰ মই আগতে কৈছোঁ যে আমাৰ এই যিখন মেনিফেষ্টো তাত ৰাজ্য আৰু কেন্দ্ৰৰ মেনিফেষ্টোৰ লগত আমি একেলগে পঢ়িব লাগিব আৰু বন যিবিলাক আমাৰ ফৰেষ্ট আছে তাতে যাতে এনফ'ৰ্চমেণ্ট নহয় তাৰ প্ৰতি আমি দায়বদ্ধ থাকোঁ। কিন্তু ফরেস্ট এরিয়া যিসকল জনজাতীয় লোকে বাস করে আছে তেওঁলোকক যি নতুন আইন মতে মাটির অধিকার তেওঁলোকে পাব লাগে সেইখিনিও আমি আইন অনুসৰি দিয়ার বাবে ব্যবস্থা লম। যিসকল আপনাদের জানে যে ফরেস্টত যদি জনজাতীয় লোক বাস করে থাকে তেওঁলোকৰ এটা অধিকার পায় মাটির উপর, সেই অধিকার জনজাতীয় লোকসকলে পাব। আর বিটিআর চুক্তিটো এই বিষয়ে উল্লেখিত আছে যে ফরেস্ট রাইটস ফরেস্ট ল্যান্ডর রাইটস ট্রাইবেলসকলে পাব পারে বা পাব লাগে, গতিকে বিটিআর চুক্তিত সেই দফাটো আছে তাক আমি রূপায়ণ করি না। মিডিয়ার কারণে তো আপনাদের জানেই যে গোটে অসমতে আমি মিডিয়ার কারণে বহুত ব্যবস্থা লৈ আছো আৰু বিটিসিটো আমার মিডিয়া যেটা আমি পেনশন আরম্ভ করছো সাহিত্যিক বা শিল্পী ধরনের আমি রাজ্যত আমি মিডিয়ার পেনশন জার্নেলিস্ট পেনশন আরম্ভ করছো, অনুরূপ আসনি আমি ইয়াতে আরম্ভ করি। আর একটা বিশেষ আসনি আছে যে বিটিসির মহিলা আত্মসহায়ক গোটসমূহক প্রথমতে আমি রিভলভিং ফান্ড 25,000 টাকা দিম, পরবর্তী পর্যায়ত তেওঁলোকক আমি 50,000 কৈ রিভলভিং ফান্ড দিম আৰু বিটিসির প্রায় 50,000 মহিলা আত্মসহায়ক গোটক আমি উপকৃত করি। আমার বিটিসির যে চিফর ক্যান্ডিডেট হব সেই আমার বিজেপি দলের এজন নির্বাচিত প্রার্থী হব, অর্থাৎ বিজেপির সরকার হব আর বিজেপির নেতৃত্বতে বিটিসির সরকার হব। এইটো গায়ে দিলোঁ নহয়, 3,000 কোটি টকা আপোনাৰ ইয়াত আহিছে, আপোনালোকেওতো গম পোৱা নাছিল ইমান দিন ইমান টকা আহিছে বুলি, কোনোবাই হাতত দি কওকচোন গম পায় নেকি ইমান টকা আহিছে বুলি। আপোনালোকে যদি এতিয়া বুকুত হাত দি কয় যে বিটিসিত যে ইমান টকা আহি আছে সেই বিষয়ে আপোনালোক অৱগত নেকি, 2018-19 চনত 610 কোটি টকা SOPD, ফাইনেন্স কমিশ্যনৰ পৰা 383 কোটি, সেন্ট্রেল গভর্নমেন্টের পর 1,871 কোটি, স্পেশিয়াল প্যাকেজ 400 কোটি, আপনাদের জানে নেকি? এই এই টাকাবিলাক টোটেল যদি আমি চাব যাও, ইয়াত দরমাহার এমাউন্ট এটা ইনভলভ আছে, মই আপনাদের কাগজখন এৰি থৈ যাম, যোৱা 5 বছৰত 5,000 কোটি টাকা দরমাহাক যদি আমি বাদ দিওঁ 15,630 কোটি টাকা বিটিসিত আহিছে, তার মানে 10,000 কোটি টাকা উন্নয়নমূলক কামৰ কাৰণে আহিছে। আৰু এই হিচাপটো সম্পূৰ্ণ নহয়, আৰু আহিহে আছে, গতিকে ইমান ডাঙৰ টকাৰ অপব্যৱহাৰ। বিশ্বজিৎ দৈমাৰী ডাঙৰে আমাক কৈছে, আমিতো বিটিসিৰ ভিতৰত খবৰ নলওঁ, 3,000 কোটি টকাৰ বিল বুলি অকল ছাপ্লাইৰকে দিব বাকী আছে, তাৰ উপৰি হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ দিনত মানুহে মাটি কিনা বেচাৰ অধিকাৰ কিয় নাপাব? আজি
এইকেইদিন আমাৰ মন্ত্ৰী এম এল এসকল বি টি চিৰ বিভিন্ন গাঁৱত সোমাই আছে, চবে মোক কৈছে দাদা ইয়াততো ৰাস্তাই নাই। যোৱাকালি শুক্লাই চেৰফাঙত পীযুষ হাজৰিকা সোমাই আছে, তেওঁ জাগীৰোডৰ এম এল এ আৰু শুক্লাই চেৰফাঙো এটা সমষ্টি, ভিতৰত সোমাই পেলাই মোক পীযুষ হাজৰিকাই হোৱাটছআপত ৰাস্তাৰ পিছত ৰাস্তা ফটো দি আছে, দাদা আমাৰ সমষ্টিটো এনেকুৱা ৰাস্তা নাই। অৰ্থাৎ বাহিৰত কেইটামান ৰাস্তা কেন্দ্ৰ চৰকাৰে বনোৱা ৰাস্তা বা ৰাজ্য চৰকাৰে বনোৱা ৰাস্তাকেইটাক দেখুৱাই দেখুৱাই সেই ৰাস্তাৰ ওপৰতে বিল বনাই তাৰ ওপৰতে কাম চলি আছে। বি টি চিটোৰ ভিতৰত কোনো ৰাস্তা ঘাট নাই। তো বি টি চিৰ মানুহৰ ওপৰত আমি আৰু কিমান অন্যায় কৰিম? স্কুল নাই, হস্পিটেল নাই, ৰাস্তা নাই, মাটিৰ অধিকাৰ নাই, ৰাজনৈতিকভাৱে মানুহৰ ওপৰত কথাই কথাই আক্ৰমণ চলোৱা হয়। চ' এই মানুহখিনিৰ ওপৰত যদি আজি বিজেপিয়ে নিজৰ দায়িত্ব পালন নকৰে, কেতিয়া দায়িত্ব পালন কৰিব? এইটোতো ৰাইজৰ কাৰণে আজি আমি আহিবলগীয়া হৈছে। গতিকে আপোনালোকে লাহে লাহে গম পাই থাকিব, ইয়াত যিমান অন্যায় অবিচাৰ হৈছে, পকেটৰ পৰা কাগজ এখন উলিয়াই লিষ্ট দি দিয়ে চাকৰি তাৰে হৈ যায়, তো ল'ৰাই কিয় ইউনিভাৰ্চিটিত পঢ়িব? বি টি চিখনতো অসমৰ পৰা বাহিৰ নহয়। আজি 15 বছৰ হাগ্ৰামা মহিলাৰী ডাঙৰী এনেকুৱা কৰিছিল, আমাৰ মন্ত্ৰী এজন আহিব নোৱাৰে কোনো এটা স্কিম ইনগ্ৰেট কৰিব? 100% টকা ৰাজ্য চৰকাৰৰ বাজেটৰ পৰা, কিন্তু স্কুল এখনো উদ্বোধন কৰিবৰ কাৰণে মন্ত্ৰী এজন আহিলে তেওঁ বেয়া পায়। এইখনতো অসমৰ বাহিৰৰ অনুষ্ঠান এটা নহয়, আমিতো কাৰ্বি আংলং নৰ্থ কাছাৰত প্ৰতি মাহত যাওঁ, ইয়াতেতো ময়ে কিমান দিন আহিছোঁ, আপোনালোকক ক'ত লগ পাওঁ? আহিলে গ'ল, ভিতৰৰ এটা ৰুমত সোমাই দিয়ে, ভাতটো খুৱাই উলিয়াই দিয়ে, আৰু মানে কাকো কথা পাতিব পৰা ছিষ্টেম নাই। এইটো লাহে লাহে এখেতসকলে এনেকুৱা এটা পৰিৱেশ কৰি দিছিল যে বাস্কা, কোকৰাঝাৰ, চিৰাং অসমৰ বাহিৰত, কিন্তু কাৰ্বি আংলঙতো 6 শ্বিডিউল, নৰ্থ কাছাৰতো 6 শ্বিডিউল, চবটো যায় অহা যোৱা কৰে। ইয়াত এওঁলোকে মানসিকতাত এটা কৰি দিছিল যে এইখন এখন অসমৰ বাহিৰৰ, ইয়াত টকা খালি আমি দিয়াৰ দায়িত্ব আছে, টকাৰ সোধাৰ দায়িত্ব নাই। এটা স্কিম ইনগ্ৰেশ্যন কৰিব কোনো আহিব নোৱাৰে? ৰাস্তাৰ টকা আমাৰ, পইচা আমাৰ, আমি টেক্স কালেক্ট কৰোঁ, বি টি চিটো টেক্স কালেক্টো নহয়, টেক্স কালেক্ট কৰোঁ, পেট্ৰল ডিজেলৰ টেক্স লওঁ, মানুহে গালি পাৰে আমাক যে টেক্স লগাই আছে, তাৰপিছত আমি গালি খপনি খাই যিকেইটা টকা যোগাৰ কৰোঁ, দিল্লীৰ পৰা আনো, তাৰ এটা শকত অংশ বি টি চিক পঠাই দিওঁ, তাৰপিছত বি টি চিত কোনো কথা নাই, ক'ত গ'ল কি কথা বোলে এইখন আমাৰ বি টি চি। এতিয়া আপোনালোকে চাওক, হাগ্ৰামা মহিলাই কৈছে বি টি চিত সোমাব নোৱাৰে, তাৰমানে এটা মাইণ্ডছেট হৈ গৈছিল যে বি টি চিখন অসমত নহয়, সেইটোতো ক'তোতো কোৱা নাই নহয়। গতিকে বিজেপি এইবাৰ যদি নাহিলহেঁতেন, বি টি চিৰ আৰু উন্নয়ন কেতিয়াও নহ'লহেঁতেন, বিকাশ কেতিয়াও নহ'লহেঁতেন, আৰু মানুহে কথা ক'ব নোৱাৰে। বেলেগত ৰাস্তা নহ'লেতো কিবা কিবি আন্দোলন কৰি পেলাই কিবা নিজে ৰাস্তা বনাই গাঁত খান্দে, ফিচাৰী খান্দে, অন্ততঃ চৰকাৰে গম পায়। ইয়াততো কাৰো অধিকাৰে নাই, কিবা কৰিলে তেওঁৰ ওপৰত মাৰপিট হৈ যাব। আমিতো 22খনটোতো আজি দিনটোলৈকে পাই আছোঁ, 27খনৰ, আৰু আচৰিত নহ'ব 27খনৰ 27খনে যদি টিকাই দিওঁ আমি। কাৰ আপোনালোকে যদি বিজেপিৰ এজেণ্ডাখন চাই আৰু ইউ পি পি এলৰ কথা বতৰা চাই, তাত আকাশ আৰু পাতালৰ পাৰ্থক্য দেখিব। আমি যি কথা কৈ আছোঁ আৰু ইউ পি পি এলে যি কৈ আছে, মই মিটিঙত ইউ পি পি এলৰ নেতাসকলৰ ভাষণ শুনি আছোঁ, আমি যি কৈ আছোঁ আৰু তেওঁলোকে যিটো কৈ আছে, তাৰ মাজত বহুত পাৰ্থক্য আছে। কিন্তু আমি ইউ পি পি এলৰ কথা বৰ বেছি কোৱা নাই, কিহৰ কাৰণে? তেওঁলোকেতো শাসনো কৰা নাই আৰু তেওঁলোকে চৰকাৰ চলোৱাই নাই, তেওঁলোকক সমালোচনা কৰিব যোৱা মানে ব্যক্তিক সমালোচনা কৰিব লাগিব, আৰু বিজেপিয়ে ব্যক্তিক সমালোচনা কৰাটো বিশ্বাস নকৰে। সেইকাৰণে আমি নৱশৰ্ণীয়াৰ পাৰ্টিকো সমালোচনা কৰা নাই, কাৰণ তেওঁলোকে শাসনতে নাইতো আমি কি সমালোচনা কৰিম? নহয়, 5 বছৰ এলায়েন্স আছিল, 5 বছৰ এদিনলৈকে এলায়েন্স নাই আৰু। 5 ইয়াৰ্ছ আমি যি ৰাজ্য কমিটমেণ্ট দিছিলোঁ ৰাজ্যবাসীক, যে আমি 5 বছৰ আছোঁ, 5 বছৰ আছোঁ, কিন্তু 5 বছৰ এদিনত নাই আৰু। ক'ত মানে নাই নাই, আমাৰ কথা আমি তেওঁলোকক ইয়াৰে যিখিনি কথা, সেই কথাখিনি বা বি টি চি বাকী ৰাইজে যে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে, তেওঁলোকৰ প্ৰতি যে অসন্তুষ্ট হৈছে, 1000 কোটি টকাৰ যে হিচাপ নাই,
ডেভেলপমেন্টৰ নামত যিসমূহ মানে চাপ্লাই ব্যৱস্থা কৰিছে সমগ্ৰ কথা আমি বিৱৰণী দিবলৈ কৈছোঁ। যিহেতু আমাৰ যিহেতু বিধানসভাত যিহেতু এলায়েন্স হৈছিলে, লোকসভাত এলায়েন্স হৈছিলে, আৰু এইটো আমি অকলশৰে খেলাৰ যি আমি সিদ্ধান্ত লৈছোঁ সেইধৰণে মানি লৈছে তেওঁলোকে। আৰু আগন্তুক দিনত নিশ্চিত ৰূপত বি পি এফৰ লগত এছেম্ব্লিত এলায়েন্স নহয়, এইটো ৰাষ্ট্ৰীয় সমিতিক আমি জনাই দিছোঁ। ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই ক্লিয়াৰলি কৈছে যে বিধানসভাত বি পি এফৰ লগত কোনো ধৰণৰ মিত্ৰতা নহয়, আৰু বাৰটাৰ বাৰটা ছিটতে বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। লগত ভৱানীপুৰ, কলাইগাঁও, সৰভোগ এই গোটেইবিলাক যদি ধৰোঁ, বি টি চিৰ 16টা সমষ্টিতে বিজেপি জিকিব 2021 চন। আপোনালোকক মই আপোনালোকক কৈছোঁ 2017-18ত আমি 300 কোটি দিছোঁ, 2018-19ত আমি 400 কোটি দিছোঁ, 2019-20ত 300 কোটি দিছোঁ, টোটেল 1000 কোটি। এই কাগজখন আপোনালোকক মই থৈ যাম। কৰাপশ্যন কৰা শব্দটো মই কোৱা নাই, মই কৈছোঁ এই টকাৰ হিচাপটো কোৱা। চাওক, যেতিয়া চৰকাৰ এখন আহিব, যেতিয়া ফাইল এটা আনিব যে এইটো ৰাস্তা বনাব লাগে, তাতেতো এক মিনিট, অলপ পিছতে বিলাই দিব, এক মিনিট, অলপ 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 পিছত সকলোৱে পাব, সকলোৱে পাব। যেতিয়া চৰকাৰ এখন আহিব, ফাইল এটা যেতিয়া আমি ল'ম যে এইটো ৰাস্তা বনাব লাগে, তাততো ইঞ্জিনিয়াৰ লিখি দিব যে এই টকাটো আগতে তাত দিয়া হৈছে। গতিকে ইনভেষ্টিগেশ্যন নতুন চৰকাৰ আহিলে সেইটো প্ৰত্যেক ডিপাৰ্টমেণ্টত অৱধাৰিত। কাৰণ আজি আপুনি গাঁৱত এটা ৰাস্তা নাই, ৰাস্তাটো যেতিয়া বনাব যাম, ইঞ্জিনিয়াৰে কি ক'ব যে ইয়াততো টকা দি থোৱা হৈছিল আগতে, নতুনকৈ দিব নোৱাৰি এবছৰৰ ভিতৰত। তেতিয়াই প্ৰশ্নটো আহিব যে এবছৰ আগৰ টকাটো ক'ত গ'ল। গতিকে চৰকাৰখন বহিলে প্ৰতিটো দিনাই নতুন নতুন কথা পোহৰত আহিব। কাৰণ বি টি চি ৰাইজেও নাজানে যে আজিলৈকে ইমান টকা বি টি চিত আহি আছে। কোনোবা সাংবাদিকে আজিলৈকে জানে নেকি যে ইমান টকা বি টি চিত আহি আছে বুলি? হৈয়ে গ'ল, খালি এতিয়া আপোনালোক সকলোকে 15 তাৰিখে আমন্ত্ৰণ জনাইছোঁ শপত গ্ৰহণলৈকে। নহয় জানো, চাওক, আমি ওৱান নেশ্যন ওৱান ভোটটো আমাৰ আহ্বান হ'ব পাৰে, কিন্তু আমিতো ৰাইজক ক'ব নোৱাৰোঁ যে সেইটো নীতি হ'ব লাগে। আমি কওঁ যে আমাৰ দিলীপ শইকীয়া ডাঙৰীয়াই প্ৰত্যেকখন সভাত কৈ আছে যে ট্ৰিপল ইঞ্জিন লাগে। দিল্লীত মোদী ডাঙৰীয়াৰ চৰকাৰ, দিছপুৰত বিজেপি চৰকাৰ, বি টি চিটো বিজেপি চৰকাৰ, যাতে ওৱান নেশ্যন ওৱান ভোট। কিন্তু সেইটো কেতিয়াও চৰকাৰী নীতি হ'ব নোৱাৰে, এইটো আহ্বান হ'ব পাৰে। হয়, চাওক, কালি মই যথেষ্টখিনি দীঘলীয়াকৈ কৈছোঁ। তৰুণ গগৈ ডাঙৰীয়াৰ ক্ষেত্ৰত আমি খুব স্পষ্টকৈ কৈছোঁ যে 2012 চনলৈকে তেখেতে জাতিটোৰ কাৰণে যিখিনি কৰি থৈ গৈছে তাক আমি কৃতজ্ঞতাৰে সোঁৱৰণ কৰোঁ। কিন্তু 12 চনৰ পিছত তেখেতৰ যিটো ৰাজনীতি, বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত মিত্ৰতাৰ পোষকতাকে ধৰি তেখেতে যিখিনি কথা কৈ গৈছিল তাৰ লগত আমি সন্মত নহয়। গতিকে তৰুণ গগৈ ডাঙৰীয়াৰ ৰাজনৈতিক জীৱনটোক মই দুটা ভাগত বিভক্ত কৰোঁ, 2001 চনৰ পৰা 2012 আৰু 2012ৰ পৰা 2020। 1ৰ পৰা 12লৈকে তেওঁ যিখিনি কৰি থৈ গৈছিল তাক জাতিয়ে স্বীকাৰ কৰিব, 12ৰ পৰা 20লৈ তেওঁৰ যিখিনি আদৰ্শ আছিল, শেহতীয়াকৈ তেওঁ যিটো কৈছিলে যে UDFৰ লগত মিত্ৰতাকে ধৰি যিবিলাকক তেওঁ পোষকতা কৰিছিল, স্বাভাৱিকভাৱে সেই আদৰ্শৰ লগত আমাৰ সন্মতি নাছিলে। গতিকে মই যোৱাকালিও গুৱাহাটীত কৈ আছিলোঁ যে তেখেতৰ জীৱনকালটোক মই দুটা ভাগত বিভক্ত কৰিম, 1ৰ পৰা 12লৈকে এটা, 12ৰ পৰা 20লৈকে এটা। 2001ৰ পৰা 12ৰ জীৱনকালটোত তেখেতৰ জাতিটোৰ প্ৰতি পৰ্বত সমান আকাশ চোৱাৰ আকাশ সমান অৱদান আছিলে, তাক আমি স্বীকাৰ কৰোঁ ব্যক্তিগতভাৱে মই অসমৰ ৰাইজে। কিন্তু 12ৰ পৰা 20লৈকে তেখেতে যি নিজেই নিজৰ ভাষাত কৈছিল যে মই মোৰ কথাৰ পৰিৱৰ্তন কৰিছোঁ, বিশেষকৈ UDF দলৰ লগত তেওঁৰ যিটো মিত্ৰতা, তেওঁৰ যিটো পোষকতা কৰিছিল, সেই প্ৰসংগটোৰ লগত আমি কেতিয়াও সন্মতি নাছিলোঁ বা আমি সন্মতি হ'বও নোৱাৰোঁ। ধন্যবাদ।
এটা ইংরাজিত আমি যেনেকে কওঁ এন্ড অব এ ইরা। সো তরুণ গগৈ ডাঙরিয়া সচা অর্থ অসমৰ ৰাজনীতিৰ এটা যুগক প্ৰতিনিধিত্ব কৰিছিল।